নমস্কাৰ, মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ দুটা স্কিন কেয়াৰ ৰুটিন। প্ৰথমটো হৈছে বেছিক স্কিন কেয়াৰ ৰুটিনৰ 5টা পাৰ্ট। চ' তাৰে প্ৰথমটো হৈছে ক্লিনজাৰ। ক্লিনজাৰে আপোনাৰ ফেচৰ পৰা, মানে আপোনাৰ স্কিনৰ পৰা এক্সেছ অইল, চুৱেট, ডাৰ্ট, লগতে ডেড স্কিন চেলছ আৰু এক্সট্ৰা যদি মেকআপ থাকে সেইখিনি ৰিমুভ কৰিব। তাৰ পাছৰটো হৈছে টোনাৰ। ক্লিনজাৰ ইউজ কৰাৰ পাছতো যদি আপোনাৰ স্কিনত এক্সেছ অইল, ডাৰ্ট, পলিউশ্যন থাকি গৈছে দেন সেইখিনি টোনাৰে ৰিমুভ কৰিব। তাৰ পাছৰটো হৈছে থাৰ্ডটো হৈছে ছিৰাম। আৰু ছিৰাম ইউজ কৰিলে আপোনাৰ ফাইন লাইনছ, একনি প্ৰন স্কিন, হাইপাৰ পিগমেণ্টেশ্যনৰ পৰা আপুনি বহুতখিনি ৰেহাই পাব ছিৰাম ইউজ কৰাৰ পাছত, বা ছিৰাম যদি আপুনি অলপ দিন ইউজ কৰিছে তো তাৰ ফলটো আপুনি দেখি পাব যে কিমান লাভদায়ক হয় সেইটো। চ' তাৰ পাছত আহে ময়শ্চাৰাইজাৰ। ময়শ্চাৰাইজাৰ আহে আপোনাৰ স্কিন, বেলেগ বেলেগ স্কিন টাইপত বেলেগ বেলেগ ময়শ্চাৰাইজাৰ আহে। উইণ্টাৰত বেলেগ আহে, চামাৰত বেলেগ হয়। চ' আপুনি আপোনাৰ স্কিন টাইপটো চাই পেলাই, আপোনাৰ স্কিন টাইপ অনুযায়ী আপুনি বেলেগ বেলেগ ময়শ্চাৰাইজাৰ ইউজ কৰিব পাৰে। চ' ময়শ্চাৰাইজাৰ ইউজ কৰিলে আপোনাৰ কি হয়, আপোনাৰ স্কিন ডিহাইড্ৰেটেড কৰি ৰাখে। আৰু সবতকৈ ইম্পৰ্টেণ্ট বস্তু যে আপোনাৰ স্কিনৰ যিটো হাইড্ৰেশ্যন লেভেল হয় সেই হাইড্ৰেশ্যন লেভেলটো মেইনটেইন কৰি ৰাখে ময়শ্চাৰাইজাৰে। আৰু ফিফ্থ পাৰ্ট, যিটো মষ্ট ইম্পৰ্টেণ্ট পাৰ্ট হয় স্কিন কেয়াৰত, সেইটো হৈছে ছানস্ক্ৰীন। তো ছানস্ক্ৰীন এনেকুৱা, বহুতৰ আমাৰ এনেকুৱা হয় যে ছানস্ক্ৰীন ইউজ কৰিলে আমি ভাবোঁ যে সদায় আমি বাহিৰলৈ যোৱাৰ পাছত বা ৰ'দলৈ আমি যেতিয়া যাওঁ তেতিয়াহে আমি ছানস্ক্ৰীন ইউজ কৰিব লাগে। একচুৱেলি তেনেকুৱা নহয়, আমি যদি ঘৰতো আছোঁ, ঘৰৰ ভিতৰতো যদি আমি আছোঁ দিনটো, তেতিয়াও আমি ছানস্ক্ৰীন ইউজ কৰিব লাগে, কাৰণ ছান প্ৰটেকশ্যনটো আমাক ঘৰৰ ভিতৰতো লাগে। তো ময়শ্চাৰাইজাৰ ইউজ কৰাৰ পাছতে আপোনালোকে ছানস্ক্ৰীন ইউজ কৰিব। আৰু যদি আপোনালোকে বাহিৰলৈ গৈ আছে, ধৰক ঘৰৰ বাহিৰলৈ গৈ আছে ছানস্ক্ৰীন ইউজ কৰি, তো মিনিমাম 20 মিনিটছৰ গেপ এটা দিব। মানে ছানস্ক্ৰীন লগোৱাৰ 20 মিনিটছ পাছতহে আপোনালোক ৰ'দলৈ ওলাই যাব। আৰু যদি ঘৰতো থাকে দেন তেতিয়াও আপোনালোকে ছানস্ক্ৰীন ব্যৱহাৰ কৰিব, তেতিয়া আপোনালোকৰ স্কিনত কোনো ধৰণৰ প্ৰব্লেম হোৱাৰ চান্সেছ কম হয়। লগতে মই আপোনালোকক দুটা স্কিন কেয়াৰ আজি জনাম বুলি আপোনালোকক কৈছিলোঁ প্ৰথমে। চ' ছেকেণ্ড স্কিন কেয়াৰটো হৈছে আফটাৰ মেকআপ। মেকআপৰ পাছত আপোনালোকে কেনেধৰণৰ স্কিন কেয়াৰ ৰুটিন ফ'ল' কৰিব লাগে, কাৰণ বহুতৰ এইটো খেলিমেলি হৈ যায় যে আমি মেকআপ কৰিলোঁ তাৰ পাছতে আমি লগালগ মেকআপ যেতিয়া আমি আঁতৰাবলৈ হয় আমি কি কৰোঁ, ফেচ ৱাশ্ব ইউজ কৰোঁ আৰু নহ'লে স্ক্ৰাব ইউজ কৰোঁ। তো সেই কামটো নকৰি পেলাই আপোনালোকে নৰ্মেল, ঘৰত যদি আছে বেবী অইল, একদম চিম্পল, যদি মেকআপ ৰিমুভাৰ আছে দেন গুড, মেকআপ ৰিমুভাৰ দি পেলাই ধুনীয়াকৈ দুবাৰত আপোনালোকৰ গোটেই মেকআপখিনি ৰিমুভ হৈ যায়। আৰু যদিহে আপোনালোকৰ ওচৰত মেকআপ ৰিমুভাৰ নাই দেন আপোনালোকে বেবী অইল ইউজ কৰক। ইউজ কৰি পেলাই দুবাৰ ইউজ কৰক, গোটেই মেকআপখিনি আপোনালোকে আঁতৰাই দিয়ক, ৱেট ৱাইপছ ইউজ কৰক, দেন আহি যাওক আপোনালোকে ক্লিনজাৰত। দেন এবাৰ ক্লিনজাৰ ইউজ কৰক। ক্লিনজাৰটো কেনে কি হয় ইউজ কৰিলে মই আপোনালোকক অলৰেডি প্ৰথম স্কিন কেয়াৰ ৰুটিনটোত জনাইছোৱেই। দেন আপোনালোকে ইউজ কৰক এটা স্ক্ৰাব। স্ক্ৰাব ইউজ কৰাৰ পাছত ধুনীয়াকৈ ফেচ নৰ্মেল পানী দি পেলাই ফেচ ধুৱক। তাৰপাছত আপোনালোকে ইউজ কৰক, যদি আই ক্ৰীম, আণ্ডাৰ আই ক্ৰীম ইউজ কৰে বা আণ্ডাৰ আই অইল ইউজ কৰে সেইটো ইউজ কৰক। তাৰপাছত ৰাতি ব্যৱহাৰ যিটো ক্ৰীম কৰে, যিটো নাইট ক্ৰীম বুলি কোৱা হয়, তো নাইট ক্ৰীম এটা ইউজ কৰক। আৰু লগতে এটা লিপ বাম বা লিপ মাস্ক এটা ইউজ কৰি পেলাই আপোনালোকে আপোনালোকৰ স্কিন কেয়াৰটো শেষ কৰিব পাৰে। থেংক ইউ।